Namaste. Today in this video, we are going to discuss voice in present tense. How we will change voice in present tense, we are going to discuss. তোমালোকে সবাই এতিয়া প্ৰেজেন্ট ফৰ্মৰ এক্টিভৰ যিটো গঠন হয় সেইটো টেন্সৰ গঠনটোৱে হয়, ছাবজেক্ট প্লাছ ভাৰ্ব ওৱান প্লাছ অবজেক্ট। আমি যদি তাক পেছিভ ভয়েচলৈ কৰিবলৈ যাওঁ, গঠনটো এনেকুৱা হ'ব, অবজেক্ট প্লাছ এম অব্লিক ইজ অব্লিক আৰ, মানে এইটো বি ভাৰ্ব বুলি কোৱা হৈছে। মূল ভাৰ্বটো অলৱেজ শুড বি ইন ভাৰ্ব থ্ৰী ফৰ্ম, চ' এইটো ভাৰ্ব থ্ৰী হ'ব, আৰু এটা বাই প্ৰিপজিচন বা টু প্ৰিপজিচন বহুওৱা হয় আৰু ছাবজেক্টটো শেষলৈ যোৱা হয়। গতিকে গঠনটো হ'ব অবজেক্ট প্লাছ এম অব্লিক ইজ অব্লিক আৰ প্লাছ ভাৰ্ব থ্ৰী প্লাছ বাই অব্লিক টু প্লাছ ছাবজেক্ট। চ' এক্টিভ ভয়েচৰ গঠনত এই উদাহৰণটো আছে, আই প্লে ক্ৰিকেট, আই ছাবজেক্ট ভাৰ্ব ওৱান প্লে ক্ৰিকেট অবজেক্ট। গতিকে আমি এই উদাহৰণটোক আমি পেছিভ ভয়েচলৈ পৰিৱৰ্তন কৰিম। প্ৰথমতে আহিব অবজেক্টটো, অবজেক্ট ক্ৰিকেট, গতিকে আমি ক্ৰিকেট প্ৰথমতে লিখিলোঁ ক্ৰিকেট। এটা বি ভাৰ্ব আহিব ক্ৰিকেটৰ লগত ইজ খাপ খাব, গতিকে আমি ক্ৰিকেট ইজ, আৰু ভাৰ্বটো থ্ৰী হ'ব, গতিকে প্লে ভাৰ্ব থ্ৰী হ'ব প্লেইং। আৰু এটা প্ৰিপজিচন আহিব বাই, আই, ৱেন আই গ' টু দ্য অবজেক্ট প্লেচ ইটছ বিকাম মি, চ' ক্ৰিকেট ইজ প্লেইড বাই মি। অৰ্থাৎ একটিভ বাক্যটোত কোৱা হৈছিলে মই ক্ৰিকেট খেলোঁ, আৰু পেছিভত কোৱা হৈছে মোৰ দ্বাৰা ক্ৰিকেট খেলা হৈছে। এতিয়া আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত ভইচ কেনেকৈ চেঞ্জ কৰা হয় আমি গঠন আকাৰে দেখাম। এক্টিভ ভইচৰ গঠনটো টেন্সৰ গঠনটোৱে থাকিব, ছাবজেক্ট প্লাছ এম অব্লিক ইজ অব্লিক আৰ প্লাছ ভাৰ্ব ওৱান প্লাছ আই এন জি প্লাছ অবজেক্ট। যেতিয়া আমি পেছিভ ভইচলৈ পৰিৱৰ্তন কৰোঁ তেতিয়া আমি অবজেক্টটো সদায় লৈ আহোঁ, আৰু এটা বি ভাৰ্বৰ ৰূপ দিব লাগিব, গতিকে এম ইজ আৰ থাকিবই প্ৰেজেণ্ট টেন্সৰ ক্ষেত্ৰত। আৰু কণ্টিনিউৱাছ টেন্সৰ ক্ষেত্ৰত এই এক্টিভ ভইচত থকা যিটো আই এন জি ফৰ্মটো উঠাই দিবৰ কাৰণে পেছিভ ভইচত বিং ব্যৱহাৰ কৰা হয়, গতিকে ইয়াত বিং আহিব, আৰু মূল ভাৰ্বটো সদায় ভাৰ্ব থ্ৰী হ'ব। এটা প্ৰিপজিচন বহাব লাগে বাই অব্লিক টু আৰু ছাবজেক্টটো শেষলৈ। অৱশ্যে কিছুমান বাক্যত এই অংশটো নাথাকে, যদি নাথাকে আমি সেইটো ব্যৱহাৰ কৰিবলৈ প্ৰয়োজন নাই। গতিকে পেছিভ ভইচ ষ্ট্ৰাকচাৰটো হ'ব অবজেক্ট প্লাছ এটা বি ভাৰ্ব প্লাছ বিং প্লাছ ভাৰ্ব থ্ৰী ইন কেছ অফ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। চ' লেটছ চি হাউ উইল কনভাৰ্ট দিছ এক্টিভ ভইচ ইন টু পেছিভ ভইচ। চি ইজ ৰিডিং এ বুক, তাই এখন কিতাপ পঢ়ি আছে বুলি কৈছে। ইয়াত অবজেক্ট হ'ল এ বুক, ৰিডিং ভাৰ্ব ইজ বি ভাৰ্ব আৰু চি ছাবজেক্ট। আমি এতিয়া পৰিৱৰ্তন কৰি অবজেক্টটো আহিব এ বুক, এ বুক, এম ইজ আৰৰ ভিতৰত এ বুকৰ লগত ইজ বহিব, ইজ কণ্টিনিউৱাছ হয়, এই আই এন জি ফৰ্মটো উঠাই দিবৰ কাৰণে বিং ব্যৱহাৰ কৰা হয়, গতিকে আমি বিং ইউজ কৰিছোঁ। প্লাছ ভাৰ্ব থ্ৰী, এই ৰিডৰ ভাৰ্ব থ্ৰী স্পেলিং একে থাকে, উই শ্বুড প্ৰনাউন্স ইট ৰেড, ভাৰ্ব থ্ৰী হ'ল বাইৰ প্ৰিপজিচন ইয়াত ব্যৱহাৰ হ'ব, বাই চিটো পাছলৈ গ'লে হাৰলৈ পৰিৱৰ্তন হয়। অৰ্থাৎ এ বুক ইজ বিং ৰেড বাই হাৰ, অৰ্থাৎ অসমীয়াত ক'বলৈ গ'লে ইয়াত চি ইজ ৰিডিং এ বুক, তাই এখন কিতাপ পঢ়ি আছে, আৰু ইয়াক যদি আমি পেছিভ ভইচত কওঁ তাইৰ দ্বাৰা এখন কিতাপ পঢ়া হৈছে।